আমিতো 4-5 জন মানৰ ব্যক্তিগত অসুবিধা, বাকী MLA সকল আমাৰ গৌৰৱ গগৈ এনেকে গৈছে নোযোৱাকে থকা নাই। যিদৰে আপোনাৰ ৰাজ্যসভা নিগম পৌৰসভা প্ৰতিটো যে হেৰিয়তে নিৰ্বাচনতে কংগ্ৰেছে যিধৰণে পৰাজয় বৰণ কৰিব লগা হৈছে, আগন্তুক সময়ত লোকসভা আৰু পঞ্চায়ত ইলেকশ্যনতো এনেধৰণে মুক্তি কেঁচা পাব নেকি? চাওক, যদি আপুনি অকল কংগ্ৰেছৰ যোৱা 6 বছৰৰ ৰাজনীতি চায় তেতিয়াহ'লে আপোনালোকৰ কথাখিনি শুদ্ধ যে 14 চনৰ পাছত ধাৰাবাহিকভাৱে ইটোৰ পাছত সিটো নিৰ্বাচনত আমি পৰাজয় হৈছোঁ। কিন্তু যেতিয়া আমি 15 বছৰ শাসনত আছিলোঁ তেতিয়াওতো AJP BJP ক'তো জিকা নাছিল। তেতিয়া AJP BJP কাৰ্বি আংলঙত পৰিস্থিতি কি আছিলে? নাছিলেই। কাৰ্বি আংলঙত BJP নাছিলেই, AJP নাছিলেই। তাৰপাছততো আজি ৰাইজে বিচাৰিছে হৈ গ'ল দল এটা, আৰু দলটোনো কেনেকৈ হৈ আছে? কিন্তু গোটেইখিনি আমাৰ মানুহ, আমাৰ দলৰ পৰা যোৱা মানুহখিনিক লৈহে তাত BJP হৈ আছে। এতিয়া দেখোন ৰঞ্জিত কি কয় আপোনাৰ ৰাজেন গোহাঁই ডাঙৰীয়াই নিজেই কৈছে যে AJP মানে ফল ৰুলে বেলেগ, ফল চপাই আছে বেলেগ। এতিয়া অসমৰ BJPয়ে কওক, কাৰ্বি আংলঙৰ BJPয়ে কওক, এইখিনিতো এক্স প্ৰাক্তন কংগ্ৰেছ। গতিকে প্ৰাক্তন কংগ্ৰেছিক লোৱা হোৱা BJPটোক লৈ চিন্তা কৰিবলগীয়া ইমান নাই। কিন্তু বৰ্তমান পৰিস্থিতিত আমি ইমান বেছি আশাও কৰি থকা নাই, কিন্তু আমি চেষ্টা অব্যাহত ৰাখিছোঁ আৰু ধাৰাবাহিকভাৱে নিৰৱ বিচ্ছিন্নভাৱে আপোচবিহীনভাৱে এই চেষ্টা চলি থাকিব। বহু বিষয়াক দলৰ জ্যেষ্ঠ নেতাক আঁতৰাই ৰখাৰ অভিযোগ আছে, যেনেকৈ পৃথিৱী মাঝিয়ে হওক, আন বহু জ্যেষ্ঠ নেতাক আঁতৰাই ৰাখিছে দলৰ পৰা। আঁতৰাই ৰখা নাই, বহুতৰ পৰিয়ালবিলাক এতিয়া দুভাগত বিভক্ত হৈছে। বহুতৰ পৰিয়ালৰ এজন সদস্য BJP লগত আছে, এজন সদস্য কংগ্ৰেছতে আছে। এতিয়া তেনেকুৱা পৰিয়ালবিলাকৰ ক্ষেত্ৰত তেওঁলোকে সিদ্ধান্ত ল'ব লাগিব আঁতৰাই ৰাখিব। চবেই জানে ধনৰ লেনদেন দৰকাৰ ডিষ্ট্ৰিক্ট প্ৰেচিডেণ্ট নিযুক্তি দিয়াত বা এইটো দৰং জিলাৰ PP কিটৰ বিৰুদ্ধে যদি মই মাত নামাতিলোহেঁতেন মুখ্যমন্ত্ৰী পৰিয়ালৰ ভূমি কেলেংকে অভিযোগ আনিব, যেতিয়া আপুনি মুখ্যমন্ত্ৰী পৰিয়ালৰ ভূমি কেলেংকে অভিযোগ আনিব, আন্দোলন চলিব অসমত, যুৱ কংগ্ৰেছ NSY আন্দোলন কৰি থাকিব, তেতিয়া মোক আৰু BJPয়ে মোৰ প্ৰেমত পৰি পেলাই মোক ভাল পাই থাকিব নেকি? কিবা কিবিতো এতিয়া কোনোবা কংগ্ৰেছেই কৈছে নেকি আপোনালোকে? যদি কংগ্ৰেছে এজনে কৈছে কওক, কংগ্ৰেছেতো কোৱা নাই মোৰ বিৰুদ্ধে। যদি কংগ্ৰেছে কয় তেতিয়া দলৰ মজিয়াত নিশ্চয় বিচাৰ হ'ব। প্ৰাক্তন কংগ্ৰেছেও আছে দুই এজন, তাৰ ভিতৰত প্ৰাক্তন গোটেই চৰকাৰখনেই প্ৰাক্তন কংগ্ৰেছ, গোটেই চৰকাৰখনেই PP কিটৰ সম্পৰ্কত স্পষ্টীকৰণ কিয় নিদি? কথাটো PP কিটৰ কথাটোতো মুখ্যমন্ত্ৰীয়ে টুইটাৰত কৈছিলে মই আনিছোঁ বুলি 50,000, এতিয়া চৰকাৰে কৈ আছে মিছা, এতিয়া কোনজন কৈছে? আৰু PP কিটৰ সম্পৰ্কত যেতিয়া আমাৰ আন্দোলন দিল্লীলৈকে চলিব, মুখ্যমন্ত্ৰী ভূমি কেলেংকে আন্দোলন অসম জুৰি চলিব, তেওঁ কংগ্ৰেছৰ সভাপতিক আৰু BJP মানুহখিনিয়ে ইমান সহজে আহিব নে? আৰু এটা কথা, জনজাতি প্ৰাইভেট লিমিটেড হ'ব বুলি কৈছে APCC। এতিয়া মই কৈছোঁৱেই, যিখিনি মানুহে এইবিলাক কথা কৈ আছে তেওঁলোকে বিৰোধী ৰাজনীতিটো বুজিয়ে নাপায়। তেওঁলোক হৈছে সুবিধাবাদী ৰাজনীতি। BJP যেতিয়া বিৰোধীত আছিলে, যেতিয়া BJPৰ বেয়া সময় চলিছিলে, কংগ্ৰেছৰ ভাল সময় চলিছিলে, তেওঁলোক কংগ্ৰেছত আছিল। এইবিলাক ধান পকিলে টুনি চৰাই আদি ঘূৰি পৰা কিছুমান মানুহ, ভ্ৰাম্যমান থিয়েটাৰৰ ভাৱৰীয়া, এতিয়া তাত থিয়েটাৰ হিট হৈ আছে, চব গৈ পেলাই তাতে থাপ খাই আছে। আপুনি লাহে লাহে চাই থাকক। এতিয়াতো শপত গ্ৰহণলৈ সিদ্ধাৰ্থ ভট্টাচাৰ্য ডাঙৰীয়া নগ'লে, শপত গ্ৰহণলৈ ৰঞ্জিত দত্ত ডাঙৰীয়া নগ'লে, সেই কথাটোতো কোনো আলোচনা কৰা নাই। ৰাজেন গোহাঁই ডাঙৰীয়া, শিলাদিত্য দেৱ ডাঙৰীয়া, যিবিলাকে বেয়া দিনত BJP কৰিছিলে, তেওঁলোকে কংগ্ৰেছক ইমান তুচ্ছতা ছিল নাই কৰা। তেওঁলোকে কংগ্ৰেছৰ পৰাজয় ভাল পাব। ৰাজেন গোহাঁই ডাঙৰীয়া, সিদ্ধাৰ্থ ভট্ট ডাঙৰীয়া, ৰঞ্জিত দত্ত ডাঙৰীয়া, শিলাদিত্য দেৱ ডাঙৰীয়া, এইসকলে কংগ্ৰেছ হাৰিলে, কংগ্ৰেছ দুৰ্বল হ'লে ভাল পায়। কিন্তু বিৰোধীক ইমান তুচ্ছতা ছিল তেওঁলোকে নকৰে। কেলৈ নকৰে? তেওঁলোক বিৰোধীত আছিলে, বিৰোধীৰ অৱস্থাটো বুজি পায়। এতিয়া যিবিলাকে বিৰোধীক তুচ্ছত আছিলে কৰে, এওঁলোক কেতিয়া বিৰোধীত আছিলে আপুনি কওক? যিবিলাকে বিৰোধী, মইতো স্বতঃস্ফূৰ্ত বিৰোধী নহয় ন? পৰিৱৰ্তিত পৰিস্থিতিত গণতন্ত্ৰত এটা শাসকীয় দল বিৰোধী হয়ে, এইটো অৱধাৰিত। এদিন BJP বিৰোধীত আছিলে, এদিন AJP বিৰোধীত আছিলে, আজি আমি বিৰোধীত আছোঁ। বিৰোধীটো পাপ নহয় নহয়, গণতন্ত্ৰত বিৰোধী অপৰাধ নহয় নহয়, বিৰোধী প্ৰত্যাহ্বান নহয়, বিৰোধী এটা দায়িত্ব, এটা আমি সাংবিধানিক দায়িত্বহে পালন কৰিছোঁ। আচ্ছা, আমি যদি কাৰ্বি আংলঙত আজি জিকি গ'লোহেঁতেন, কাউঞ্চিলখন আমাৰ হয়, চৰকাৰখন